দুর্গাক ষষ্ঠীৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ পিছতে উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ শান্তিপুৰা মেজিষ্ট্ৰেট কলনীত। বিশেষ জাক জমকতা নহ'লেও কিন্তু দুৰ্গা পূজাৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি এই মুহূৰ্তত পৰিচালনা সমিতি আৰু উদ্যোক্তাসকলে এই মুহূৰ্তত সুন্দৰকৈ সজাই পৰা তোলা পৰিলক্ষিত হৈছে। কাৰণ সুন্দৰকৈ তেওঁলোকে ৰূপ দিয়াৰ চেষ্টা কৰিছে আৰু বিভিন্ন ধৰণৰ তেওঁলোকে যি সৌন্দৰ্যপূৰ্ণভাৱে তেওঁলোকে সজাই পৰা তোলাৰ যি প্ৰয়াস সেই প্ৰয়াস অব্যাহত ৰাখিছে। আৰু এই যি পূজা মণ্ডপ, এই পূজা মণ্ডপ ইতিমধ্যেই প্ৰায় 30টা বছৰ অতিক্ৰম কৰিলে আৰু কোভিডসৃষ্ট পৰিৱেশৰ মাজতেই দুৰ্গা পূজাক যিহেতু ইয়াত প্ৰতিষ্ঠা কৰা হৈছে আৰু দেৱী দুৰ্গাক ষষ্ঠীৰ এই দিনটোত প্ৰতিষ্ঠা কৰাৰ পিছতে নিশাৰ ভাগতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে হাক ধুলে যে দুৰ্গা উৎসৱৰ যি দুৰ্গাৰ দেৱী দুৰ্গাক প্ৰাণ প্ৰতিষ্ঠা কৰাৰ পিছতে যি দুৰ্গা উৎসৱ সেই মাদকতে দেখিবলৈ পোৱা গৈছে। আৰু সামগ্ৰিক পৰিৱেশটো মুহূৰ্তত দেখুৱাই আছে ভিডিঅ' জাৰ্নেলিষ্ট ৰণ্টুৱে। বিগত সময়ত যদি আমি চাওঁ বিশেষ তেওঁলোকে জাক জমকতাৰ দুৰ্গা পূজাৰ এই যি সৌন্দৰ্য বিভিন্ন ধৰণৰ সৌন্দৰ্য তেওঁলোকে কৰিছিল, কিন্তু এইবাৰ বিগত 2টা বছৰে তেওঁলোকে দুৰ্গা পূজা পাতিব পৰা নাছিল কোভিডসৃষ্ট পৰিৱেশৰ বাবে। কিন্তু এইবাৰ চৰকাৰী নীতি আৰু নিৰ্দেশনাৰ মাজত দুৰ্গা উৎসৱ তেওঁলোকে উদযাপন কৰিব। ইতিমধ্যে সম্পূৰ্ণ তেওঁলোকে সাজু হৈ উঠিছে।